নিউজ লাইভৰ অনুষ্ঠানলৈ সহাৰি বৰ্ষিয়ান শিল্পী অৰুণ দাসলৈ সহায়ৰ হাত বিভিন্নজন সদ লক্ষীমপুৰ জিলা ছাত্ৰ সন্থাই আই অসমী সন্মান আগবঢ়ায় শিল্পীগৰাকী আমি দেখুৱাইছোঁ আপোনালোকক ইতিমধ্যে নিউজ লাইভত এটা অনুষ্ঠান সম্প্ৰচাৰ হৈছিল আৰু এই অনুষ্ঠানৰ পাছতে বিভিন্নজনে সহায় আগবঢ়াইছে বৰ্ষিয়ান শিল্পীগৰাকীলৈ আৰু বৰ্ষিয়ান শিল্পী অৰুণ দাসলৈ আই অসমী সন্মান আগবঢ়াইছে লক্ষীমপুৰ জিলা ছাত্ৰ সন্থাই আপোনাৰ সৃষ্টি সুগন্ধি সময়ত অসমৰ প্ৰতিটো চুবুৰীলৈ বিয়পি প্ৰেম পুনৰ আহ্বান জনাইছো জোৰদাৰ আমি পুনৰবাৰ মনৰ আই মিন গুড উইচেছ এনেকুৱা যাতে শৰীৰ অৱস্থা নহয় কাৰণ এইটো কোভিডৰে এফেক্ট কোভিডৰ ভাল হৈ যাব আশা কৰোঁ ষ্টেজটো দেখি মোৰ গান গাওঁ গাওঁ লাগিছে মোৰ শক্তি নাই বাট চামডে আই উইল কাম পাৰফৰ্ম হিয়াৰ পুৰণা দিনবিলাক